নমস্কাৰ বন্ধুসকল, কবিতা এটা আবৃত্তি কৰিবলৈ লৈছোঁ। কবি শিৰোনাম দেওলগা দিনৰ সাধু কথা। সুজলা সুফলা মাটি মৰম বিচাৰি ভৰিছিল বৰ লুইতৰ বহল পাৰ। শ্যামলী সুকুমা নিৰুপমা দেশৰ ভূমি। দ্বাদশ শতিকাতো জ্বলিছিল এই সুন্দৰ খলকনি। আগমন ঘটিল এক নতুন জ্যোতি। ইৰাৱতী পাৰ ত্যাগী সমন্বয়ৰ বীৰ। চিৰ সুন্দৰ ৰঞ্জিত হৈ আখৰ উজ্জ্বল তীৰবিৰি লৈ পাহুৱাল ৰাজকোঁৱৰ চুকাফাই আদৰ্শৰে ক্ষমতা ত্যাগী। বিদায় জনালে মোৰ দুৱাই নিজৰে জনমভূমি। নৱৰাজ অধীশ্বীৰ হোৱাৰ কল্পনাই টক বগাই উঠিল চুকাফাৰ অন্তৰ। ৰণুৱা ঘোঁৰাৰ কদমত জিল মিলাই সুউচ্চ পাতকাই সিপাৰৰ। সেউজ বুলীয়া সোণৰ দেশৰ সূৰ্যোদয়। আঘোণৰ ভৰ দুপৰীয়া পদাতিক চাৰোহীয়ে সজ্জিত হৈ হ'ল যাত্ৰী দুৰ্গম গিৰিপথৰ। মাওমুং থাওমুং আদি কৰি অশ্ব বিষয়া লাউড চিৰিঙৰ লগতে চুমদেও আনিলে কেউখনি তাই বুৰঞ্জী ভিন্ন জাতৰ শস্যৰ। সিদিনা কান্দিছিল ইৰাৱতী পাৰ আৰু কান্দিছিল হিয়া ঢকিয়াই সুসন্তপ্ত প্ৰজাই। নৰা ৰাজ্যৰ অধিপতি চুকাফাই দিছিল আগুৱাই প্ৰিয়জনক বহু দূৰলৈ। অৰ্চসিক্ত নয়নে বিদায় জনালে জন্মভূমি চিৰদিনলে শ্ৰদ্ধা নিবেদি। সোণৰ দেশ গঢ়া সপোন বুকুত বান্ধি লৈ স্বৰ্গদেউ আগুৱাল ভৱিষ্যতলৈ। দুঃসাহসিক অগ্নিময় অভিযানৰ পাতনি মেলি মুণ্ডুন চুন খামত গঢ়িলে ভেটি। স্বৰ্গদেউ চাৰিঙা মুখত প্ৰস্ফুটিত সাহস। তীৰ বিৰাই উঠিছিল অন্তঃপ্ৰতীয় জেউতি। বুকুত নতুন আশাৰ প্ৰতিশ্ৰুতি। কঁকালৰ টঙালি হানিত হেংদাং বুকুত অলংকাৰ পিন্ধনত জেমা পাত মেজাং কৰি। সোণৰ গুণাৰে বন কৰা এৱা চোলা তাৰ ওপৰত ফুল কৰা পাটৰ চোলা। শিৰত জিলিকিল সোণৰ মুকুট সবল দুবাহু থাওকলীয়া অসম প্ৰাণ যুৱৰ হাতত। সাৰুৱা মাটিত সোণগুটি ভৰা মনোৰম প্ৰদেশখনি সোণালী পৰিল উপচি। নতুন জ্যোতিৰে হ'ল জ্যোতিষ্মান সেই অসম ভূমি। আধুনিক পিতৃভূমি হিয়াৰ ভক্তিয়ে জ্বলাও এগছি বন্তি। আবৃত্তিকাৰ শ্ৰী পুলিন চেতিয়া, ধেমাজি পুৱা শইকীয়া। ধন্যবাদ।